নমস্কাৰ। সুদূৰ মহীশূৰৰ অসমীয়া ভাষা সাহিত্য চৰ্চাৰ মঞ্চ পোহৰ জোনাকীলৈ শুভকামনা জনাই মই পাঠ কৰিবলৈ লৈছোঁ মোৰ এটি স্বৰচিত কবিতাৰ শিৰোনাম সুখৰ সন্ধান। অজান পথৰ পথিক মই সুখৰ সন্ধানত মাথো আগুৱাওঁ এক অন্তহীন যাত্ৰা, য'ত শূন্যতা মাথো শূন্যতা, মনত আছে হেজাৰ সপোন, এক অনাবিল সুখৰ নৱ প্ৰভাতে দিব সুখৰ সন্ধান, সাতো ৰঙৰ কিৰণ ঢালি। এনেকৈ যায় সময়ৰ সোঁতত সোণোৱালী সপোনৰ সোণোৱালী দিনবোৰ, ইবেলি সিবেলি পোৱাগৈ গধূলি, ইকাণে সিকাণে সপোনবোৰ সাৱটি, আশাৰে আঁচু পাত চাই, গোপনে গোপনে গঢ়া সপোনে আকুল কৰা, দুখনি মৰম হিয়া চেনেহৰ নেদেখা জৰীৰে বান্ধো আমি একেলগে, অনাবিল সুখৰ কালত সাক্ষী হৈ ৰ'ব শ্যামলীৰ অপৰূপ ধৰা। ধন্যবাদ।